নমস্কার বন্ধুসকল, ভালনে আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ঠিকে আছে, মোৰো ভাল। ত' পলমকৈ হ'লেও নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোলৈকে। আৰু আজি উৰুকা, ভোগালী বিহুৰ উৰুকা। ত' আজি উৰুকাত আমি ঘৰতে এটা সৰুকৈ আয়োজন কৰিছোঁ, ভোজ মানে গেট টুগেডাৰ আৰু। ত' জেঠাইহঁত আহিব, মাহী আহিব, বাবলু মামা আহিব, সৰুকৈ এটা ঘৰতে আয়োজন কৰিছোঁ। এই আমাৰ কাকতি পেণ্ডেল, কাকতি পেণ্ডেলে এইখিনিয়ে আয়োজন কৰিছে আজি। মই ৰাতিপুৱাই পনীৰ বনালোঁ, মামীয়ে যিহেতু নহৰু নাখায়, নহৰু পিঁয়াজ, সেইকাৰণে পনীৰটো বনাই থ'লোঁ, কাষ্টাৰ্ডটো বনালোঁ। মায়ে মাছ ভাজি আছে তলত, দালি বনালে, মগু দালি আৰু ভাজি, মুড়ি ঘণ্ট বনাব, মাছৰ মাথা আছে, মাথাটো ভাল বোলে, সেইকাৰণে মায়ে মুড়ি ঘণ্ট বনাব। ৰ'ব, চব দেখাওঁ আপোনালোকক। ইয়াত পনীৰ, মটৰ পনীৰ বনাইছোঁ, সেয়া কাষ্টাৰ্ড, নৰ্মেল কাষ্টাৰ্ডে বনাইছোঁ, তাতে চিয়া চিডছ দিছোঁ। আৰু ইয়াত চিকেন কালিয়ে মেৰিনেট কৰি থৈছোঁ, চিকেন ফ্ৰাই কৰিম। আৰু এইবিলাক হাঁহৰ যোগাৰ, মগু দালি, দালিটো আকৌ পিছাই চিটি লগাব লাগিব নেকি? অকল লাগিব, মগু দালি সিজাই নাই, আকৌ এবাৰ চিটি লগাব লাগিব। মায়ে মাছ ভাজি হৈ গ'ল, মাথা ভাজি আছে, মাছ ভাজি হৈ গ'ল, ভাজি বেছিখিনি দেখাওঁ আকৌ। এয়া ভাজি, এয়া মিক্স ভেজ লেবৰা ভাজি, এইটো একদম ধোঁৱা ওলাই আছে, মুড়ি ঘণ্ট ৰেডি কৰি থৈছোঁ, মুড়ি ঘণ্ট বনাব, বেঙেনা ফ্ৰাই ভাজি, কাঠ আলু খাব লাগিবই নহয়, অসমীয়া কিয় খাব লাগে মা কাঠ আলু, এনেই কিবা যে আলু খাব লাগে, গাহৰি নহয় কি, মোৱা আলু কাইলৈ খাওঁ, মোৱা আলু নেখালে বোলে গাহৰি হৈ যাওঁ। এয়া আলহী অহা আৰম্ভ হৈছে, বাবলু মা আৰু মামী আহিলে, এতিয়া চাহ খাবলৈ লৈছোঁ চবে। তোমাৰ নহয় এইটো, তোমাৰ ভাগৰ খালে। এয়া আমাৰ পিঠা পনা, এয়া ছাৰ ৰিকে মাংস বনাইছে, ৰিকে মাংস বনোৱা নাই, ৰিকে মাংস লৰাই আছে মোৰ বিহাফত, গোটেই মাংসটো আজি ময়েই বনালোঁ, তোমাৰ নিচিনা মানে ৰিকে মাংস লৰাই আছে, আজি মাংস তোমালোকে খাবা আৰু। এয়া হাঁহৰ মাংস বনি আছে আমাৰ, চবে চাহ খাইছে, ময়ো চাহ কাপ খাই লওঁ। মা চাহৰ মিঠা হৈছেনে? হৈছে, চাহ কাপ খাই লওঁ। আধা আলহী ৰাতিপুৱা আহিলে, এতিয়া আৰু আধা আলহী আহি পাইছে, ৰ'ব কোন আহিছে দেখাওঁ। দেখিছে মোৰ গালবিলাক ৰঙা ৰঙা হৈ গৈছে, জুইৰ ওচৰত বহি কিমান কষ্ট কৰিছে। এয়া চাওক লক্ষ্মীমাহী, আৰু সেয়া মুহা, মুহা হাই কোৱা, আৰু সিহঁতে খাইছে চাহ। অ, মুহাই চাহ দেখাইছে, মুহাই চাহ খাই আছে, আৰু মামীয়ে আজি বনাই আনিছিল পাটি চাপটা, মামী স্পেচিয়েল, এয়া অল ক্ৰেডিট গ'লছ মামী। অ, এতিয়া হৈ আছে চিকেন ফ্ৰাই, ইমানখিনি আছে, মই হাঁহত এতিয়া পানী দি আহিছোঁ, সেইখিনি ফ্ৰাই কৰি লওঁ। এয়া মিনিয়ে বেঙেনা ফ্ৰাই কৰি আছে, জেঠাই আৰু মিনিহঁতো আহিলে, মিনি হাঁহি দে আকৌ। এয়া চিকেন ফ্ৰাই, এয়া মই মাংস ভগালোঁ, মায়ে মাছ ভগাইছে বাটিত, চব খোৱা বস্তু ইয়াতে আছে আমাৰ ডাইনিঙত। এইটো এই যে মুড়ি ঘণ্ট, এয়া মুড়ি ঘণ্ট, এয়া মায়ে পিছত বনালে মোৰ প্ৰথমতে। এয়া আমাৰ খানা ৰেডি হৈছে, এখন মুঠ থালি, এয়া চালাড, ভাজি, চিকেন, দালি, ভাত, মুড়ি ঘণ্ট, এয়া মুড়ি ঘণ্ট, এয়া হাঁহ, মাছ, এয়া মামীৰ পনীৰ আৰু দালি, চবেই খাই আছে। মই ফেৰি ফটো উঠাইছোঁ,
কেনেকুৱা হৈছে খানা কেনেকুৱা হৈছে রাইস কক চিকেন তো চিকেন নিচিনা লাগিছে মাছ খাব লাগিব সেইকাৰণে চিকেন দিছো চিকেন তো চিকেন নিচিনা লাগিছে কেনেকুৱা লাগিছে মিনি মজা না ভাল লাগিছে কক ভাল লাগিছে সবে তামোল খাইছো ভাত খাই এনেকুৱা ধুনীয়া লাগিলে সব আইটেম যিমান ধুনীয়া হৈছে তুমি এক্সাৰচাইজ কৰা তেতিয়া ডেজাৰ্ট খাব পাৰিবা উপৰতল কৰা উপৰতল কৰি আছো তথাপিও জেগা হোৱা নাই এতিয়া সবে নাচিম আমি পুরা ডান্স করেছো বিহু নাচিব নাজানো তেও নাচি আছো জি জানো আর এনে হাত ঘের নচায় নচায় সবকে চাই চাই নাচি আছো মুহা একদম ফুল জোশত আহি গৈছে পুৰা ডান্স জিমিকো অলপ ডান্স কৰাই দিছোঁ উৰুকা বুলি এতিয়াহে পাপাৰ ডান্স আহিছে ইয়াৰ পাপাই আমাক ষ্টেপ শিকাই আছে কেনেকৈ নাচিব লাগে সবে পগলা নিচিনা যি ডান্স কি যি টি ষ্টেপ দি দি ডান্স ডান্স কৰি আছে আৰু মানে যোনে যি পাইছে তাকে দিছে আৰু নাচিলো কৰিলো কেনেকুৱা ভাল লাগিলে ডান্সবিলাক অকণমান লগাই দিম বাট গানবিলাকতো বন্ধ কৰিব লাগিব নহ'লে কপিৰাইট আহিব এতিয়া ওপৰত ফটো উঠি আহিলোঁ ফটো চটো উঠিলোঁ ফটো শ্বুট কৰিলোঁ ফটোবিলাক বাৰু মই লগাই দিম সো সকলোলৈকে বহাগালী বিহুৰ শুভেচ্ছা থাকিলে সব যাবলৈ ওলাইছে সব আহক এফালে আহক সবে আমি বাই আহক ভোগালী বিহু আহক আহক সব আহক আন্তৰিক বিয়া ভৰা শুভেচ্ছা থাকিলে সকল বিয়া ভৰা মাহীয়ে এক্টিং কৰিছে জনন জনালো ধন্যবাদ সবকে ধন্যবাদ মিনি বৰ লাজ কৰে বহুত লাজ কৰে তাই এতিয়া সব মানে ঘৰে ঘৰে যাব ওলাইছে মাহীহঁত আগতে যাব বাকীবিলাক বাৰু এতিয়া থাকিব অলপ টাইম সেইকাৰণে সবকে অলপ অলপ ডেজাৰ্ট খুৱাই পেলাই তাৰপিছত বিদায় দিম একদম পেকিঙৰ চিষ্টেমেই নাই নট পেকিং নট এভেইলেবল চ' যদি মোৰ ব্লগ চাই ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেকুৱা ভাল নতুন নতুন ব্লগ আহি থাকিব থেংক ইউ ফৰ ৱাচিং